নমস্কার মই টিপ কৰে স্বাগতম জনাইছো টিপ কৰ আনঅফিচিয়েল চেনেলৰ আন এটা ভিডিঅ লৈ আজি এটা বেলেগ জায়গাত আহিছো অকণমান আপুনি পাছফালে এফালে চাই লওক এখন বুলেট আৰু এই বুলেটখন আজি লৈ যাব আহিছো নেকি আন্ধাৰ হৈ গৈছে গোটেই আচলতে মই বুলেটখন নিবলৈ অহা নাই আজি ইয়াত আহিছোঁ বিৰিয়ানী কিংডমত এটা এক্সপেৰিমেণ্ট কৰিব আহিছোঁ মহাৰাজা থালিখনত কিমান কি দিয়ে আৰু কেনেকৈ মানে খাব পাৰি আৰু তাতে কি কি কিমান সময়ত খাব পাৰি গোটেইখিনি চাব আহিছোঁ কিন্তু মই ইয়াতে চেলেঞ্জ কৰিব অহা নাই মই ইয়াতে চ' ইয়াৰ পাছৰখিনি আমি কি কয় এতিয়া ৰেডি কৰি আছে দাদাহঁতে সেইফালে ইয়াতে বহিম আমি ইয়াতে বহি আজি খাব লাগিব পূৰা আজি চেলেঞ্জ নহয় কিন্তু আপোনালোকক দেখাম আজি মহাৰাজা থালিখনত কি কি আছে কিমান টকা আৰু সকলোবোৰ আপোনালোকেতো আগতে চেলেঞ্জ কৰিলে তেওঁ অকলে খাব আমি খাব নাপাম নহয় একদম হেৰি আৰু মই বহুত বেলেগ খাব পূৰা খাই দিম মই তুমি খাই কিনে এখন নিব পাৰিবা না নিব পাৰিবা চকাটো লৈ যাব চকাটো হলেও নিবই লাগিব তাৰমানে দুটা ডেজাৰ্ট আছে দুটা নান দুটা ৰুটি আছে আৰু চাইডত ড্ৰিংক হয় এইটো ইয়াতে ফ'ৰ টাইপছ অফ বিৰিয়ানী হয় যেনেকে আপোনাৰ হায়দৰাবাদী আছে কলকাতা আছে টিক্কা মাছালা আছে আৰু আপোনাৰ দম বিৰিয়ানী যিটো সেইটো আছে আৰু চাৰিটা বেলেগ বেলেগ ফ্লেভাৰ আপোনাৰ ষ্টাৰ্টাৰ থাকিব লগত দুটা গ্ৰেভি আৰু দুটা ডেজাৰ্ট আৰু ৰুটি নান আৰু লগত ড্ৰিংক ইয়াৰ প্ৰাইচটো হয় আপোনাৰ 49.99 অনলি অনলি 49.99ৰ আমি দি আছো প্লাছ এইটো 45 মিনিটছত যোনে কমপ্লিট কৰি দিব তেখেতক আমি দি আছো 10,000 কেছ প্ৰাইচ প্লাছ 1 মান্থৰ কাৰণে মই ৰেষ্টুৰেণ্টত যি আহি অৰ্ডাৰ কৰিব কমপ্লিটলি ফ্ৰী এমাহ এমাহ খুৱাম আমি 1 মান্থ কমপ্লিট খুৱাম তেখেতক চ' ফাইনেলি এখন আহি গ'ল এই বা এতিয়া খাব লাগিব ইয়াত মনা মতা গোন্ধাই আছে চবেই এতিয়া ৰিলচ বনোৱা কৰি আছে এইফালে গোটেইবিলাকে ৰিলচ বনাই বনাই আছে এতিয়া কিন্তু মোৰ মতে হ'ল খাই ল'ব লাগে খোৱাটো মেইন পেট পূজাটো মেইন চ' এতিয়া আমি খাই লওঁ আপনি তো নেই খায় আপনি খাবো নেই আপনি তো নেই খায় আপনি খাবো নেই
আমার খাই হৈ গল তেওঁলোকে মই আটাইতকৈ বেছি খাইছো মই বেছি খাইছো আৰে মই খোৱা মানুহটো বহুত ভাল লাগিলে আৰু মই ৰাইতা নে কি ফাইটা আহিলে চাৰি বাতি খাইছো ইমান ভাল লাগিলে আৰু সঁচাকৈ খুব ভাল লাগিলে আৰু বিশেষকৈ মোৰ এইকাৰণেই ভাল লাগিলে ভূষণক মই আজি বহু দিনৰ পৰা ভাবি আছিলোঁ ভূষণৰ লগত আমি কিবা মানে এনেকৈ লগ হ'ম আৰু মই ভূষণক এনেকৈ খোৱাম বুলি ভাবি আছিলোঁ কিন্তু আজি মানে আজি বহুত টাইম তেওঁক লগ পাইছোঁ বিৰাট বেছি ফূৰ্তি লাগিছে চ' সেয়াই আৰু কেনেকুৱা লাগিলে আপোনালোকে জনাব ভিডিঅ'টো চাই পেটটো ফুৰিব নহয় এবাৰ নেক্সট টাইম মই 10,000 লৈ যাম ইয়াৰ পৰা